Namaskar, good afternoon, Hongkoluke. I'm Kangkan Dhemaji, Duporia Life. আমি বর্তমান লাইভ হৈ আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি সাকেট হাউছৰ সন্মুখ ৰাসুতেলৰ কাষত আৰু লাইভটো পলম নকৰি আৰম্ভ কৰিছো এজা হৈছে খুব ধুনীয়া পিয়ৰ টছৰ সেলফ অৰ্ডাৰ কৰি ধুনীয়া কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 8200 ৰুপিছ লগতে ৰেডি টু থাকিব 8200 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া জোৰা এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 ৰুপিছ লগতে ৰেডি টুৱে পাব 2400 টকা ল'ব পাৰিব এই কটন নুনি ধুনীয়া জোৰা মামনিবা গুড আফটাৰনুন মৌচুমীবা গুড আফটাৰনুন এজু হৈছে চেমি নুনি ধুনীয়াকৈ ৰেডি কৰি থোৱাই আছে 5100 টকাত ল'ব পাৰিব অ বিস্মিতা ফোনটো আনি দিবিচোন ইয়াৰ দাম হ'ব 5100 টকা এজোৰ হৈছে কটন কেঁচা পাটৰ ৰজৰ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 4300 ৰুপিছ লগতে ৰেডি টু থাকিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু পাব 2400 ৰুপিছত ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ কটনৰ যোৰা ইয়াৰ দাম হ'ব 2200 টকা লগতে ৰেডি টু থাকিব 2200 টকাত ল'ব পাৰিব এই পিয়ৰ কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু থাকিব 1800ত ল'ব পাৰিব এই কটন চিল্কৰ যোৰা এইযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু পাব 1800ত ল'ব পাৰিব এই কটন চিল্কৰ যোৰা এইযোৰ হৈছে কটন কেঁচা পাট ইয়াৰ দাম হ'ব 2800 টকা লগতে ৰেডি টু থাকিব 2850 ৰুপিছত ল'ব পাৰিব এই কটন কেঁচা পাটৰ ধুনীয়া যোৰা এইযোৰ হৈছে কটন কেঁচা পাট এইযোৰ ল'ব পাৰিব 2800 টকা 2800 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ কটন ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ কটনৰ যোৰা এইযোৰ হৈছে চেমি নুনি ইয়াতে ৰেডতে ৰেড ফুল কৰি ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 5100 টকা লগতে ৰেডি টুৱে পাব 5100 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনৰ পাজকৰ যোৰা ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টুৱে পাব 3300 ৰুপিছত ল'ব পাৰিব এই পাজকৰ ধুনীয়া যোৰা এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টুৱে পাব 2400 ৰুপিছত ল'ব পাৰিব এই কটন নুনিৰ যোৰা জোৎস্না বা শুভ দুপৰীয়া এইযোৰ হৈছে কটন নুনি এইযোৰো ল'ব পাৰিব 2500 টকা 2500 ৰুপিছৰ ৰেডি টুৱে থাকিব এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2400 টকা লগতে ৰেডি টুৱে থাকিব 2400 ৰুপিছত ল'ব পাৰিব এই কটন নুনিৰ যোৰা এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2400 টকা 2400 টকাত ল'ব পাৰিব এই কটন নুনিৰ যোৰা এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা চেল্ফ বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে এইযোৰ ল'ব পাৰিব 4700 ৰুপিছ লগতে ৰেডি টু থাকিব টছ কটন দেখাব নিশ্চয় দেখুৱাম যদি পাৰোঁ এইযোৰ হৈছে পদ্মিনী কটনত ডবোৱা মৰা হৈছে ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব চৰি কটন নুনি নহয় কটন কেঁচা পাট এইযোৰ ল'ব পাৰিব 3300 টকা 3300 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 8900 টকা 8900 ৰুপিছৰ ৰেডি টুৱে পাব এইযোৰ হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া মিচিং ফুলৰ ডিজাইনত ধুনীয়াকৈ বনোৱা হৈছে ডি এম চি ৱৰ্কত খুবেই ধুনীয়া কাপোৰযোৰ এইযোৰা ল'ব পাৰিব 16000ত 16000 টকাৰ ৰেডি টুৱে থাকিব এইযোৰ হৈছে কটন নুনি গেৰু এইযোৰ ল'ব পাৰিব 2500 ৰুপিছ লগতে ৰেডি টুৱে পাব 2500 টকাত ল'ব পাৰিব এই কটন নুনিৰ যোৰা এইযোৰ হৈছে কটন নুনি সৰু সৰু বিন্দি বুটা কৰি বনোৱা হৈছে
এজো লব পারিব 2300 টাকা এজো হইছে পিওর টসর এজো লব পারিব 9200 রুপিস মাজটো কিন্তু ব্রকেট ডিজাইনত বনোয়া হইছে 9200 টাকা লব পারিব এ পিওর টসর ধুনিয়া জোড়া এজো হইছে পদ্মিনী কটনর গেরো এজো লব পারিব 3300 টাকা 3300 টাকা রেডি টু থাকিব এ পদ্মিনী কটনর গেরো করা ধুনিয়া জোড়া এজোর হয়েছে পদ্মিনী কটনের জোড়া ইয়াত ডিএমসি ওয়ার্কত ফুল করা হয়েছে সাইডে ফুলবর এজোড়া লব পারিব 5500 রুপিস লগতে রেডি টু পাব 5500 টাকাত লব পারিব এজো হয়েছে সেমি নুনি ইয়ার দাম হব 5100 টাকা লগতে রেডি টু থাকিব 5100 রুপিস লব পারিব এই সেমি নুনির জোড়া আমার যোগাযোগের নম্বর হয়েছে 7002708933 পাজকর যোগ আগ্রহে আসলে সেজুর লাইভত আমি দেখালো অলরেডি এখন হয়েছে পিওর টসর সিঙ্গল মেখেলা এখন লব পারিব 2800 টাকা লগতে সিলাই করে দিয়া হব এজোর হয়েছে সেমিনুনির খুবই ধুনিয়া এজোড়া লব পারিব 5500 টাকা 5500 রুপিসর রেডি টু থাকিব এজো হয়েছে হোয়াইট সিল্ক কটনের জোড়া ইয়ার দাম হব 1800 টাকা লগতে রেডি টু থাকিব আমার গুয়াহাটী লব পারিব গুয়াহাটী বেলতলা ওয়ার্লিস কেএফসি অপজিট এখন হয়েছে পিওর টসর সিঙ্গল মেখেলা এখন মেখেলা লব পারিব 2800 টাকা লগতে সিলাই করে দিয়া হব এজো হয়েছে পিওর নুনি সেল বর্ডার করে ধুনিয়াকে বনোয়া হয়েছে ইয়ার দাম হব 4800 রুপিস লগতে রেডি টু থাকিব 4800 টাকা রেডি টু পাব বনশ্রী বা গুড আফটারনুন এজো হয়েছে কটন নুনি এজো লব পারিব 2400 টাকা 2400 রুপিস লব পারিব এই কটন নুনি ধুনিয়া জোড়া এজো হয়েছে কটন নুনি গেরু এজো লব পারিব 2500 টাকা 2500 রুপিস রেডি টু পাব এই কটন নুনি ধুনিয়া জোড়া আৰু এইটো হৈছে পটি সিঙ্গল পটি পাৰি গ্ৰীণ কালাৰ বনোৱা হৈছে এইটো লব পাৰিব 2100 টকা এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 9200 টকা লগতে ৰেডি টু থাকিব 9200 ৰুপিছত লব পাৰিব এইযোৰ হৈছে কটন টছৰ যোৰা এইযোৰ লব পাৰিব 4200 টকা 4200 ৰুপিছৰ ৰেডি টু থাকিব এই টছ কটনৰ যোৰা এজোৰ হৈছে সেমি নুনি এজোৰা লব পাৰিব 4700 ৰুপিস লগতে ৰেডি টু থাকিব 4700 টকাত লব পাৰিব এই সেমি নুনিৰ ধুনীয়া যোৰা এখনো হৈছে পিয়ৰ টছৰ সিঙ্গল মেখেলা এখন মেখেলা লব পাৰিব 2800 টকা লগতে সিলাই কৰি দিয়া হ'ব এজোৰ হৈছে পদ্মিনী কটনৰ খুবই ধুনীয়া সেল্ফ বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 5300 টকা লগতে ৰেডি টু থাকিব এজো হৈছে পদ্মিনী কটনৰ যোৰা ৰেডত সেল বৰ্ডাৰ কৰি বনোৱা হৈছে 3300 টকা ৰেডি টু থাকিব আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এজোৰ হৈছে পদ্মিনী কটন ইয়াৰ দাম হ'ব 5500 টকা লগতে ৰেডি টু থাকিব এখনো হৈছে পিয়ৰ টছৰ ছিংগল মেখেলা এখন মেখেলা লব পাৰিব 2800 টকা লগতে চিলাই কৰি দিয়া হ'ব এজোৰ হৈছে কটন নুনি এজোৰ লব পাৰিব 2500 ৰুপিস লগতে ৰেডি টু পাব 2500 টকাত লব পাৰিব এজোৰ হৈছে কটন টছৰ যোৰা এজোৰ লব পাৰিব 4200 টকা 4200 ৰুপিসৰ ৰেডি টু থাকিব এই কটন টছৰ যোৰা এখনো হৈছে পিয়ৰ নুনি ছিংগল চাদৰ এখন চাদৰ লব পাৰিব 2100 টকা এযোৰ হৈছে ৰেশমী পদ্মিনী কটনৰ যোৰা এযোৰা লব পাৰিব 5800 টকা 5700 ৰুপিছত লব পাৰিব এই পদ্মিনী কটনৰ ধুনীয়া যোৰা এইটো হৈছে গ্ৰীণ কালাৰৰ পটি ছিম্পলকৈ বনোৱা হৈছে এইটো লব পাৰিব 2100 টকা এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ খুবেই ধুনীয়া 2500 ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে এইযোৰা লব পাৰিব 6500 ৰুপিছ এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ খুবেই ধুনীয়া এইযোৰ লব পাৰিব 3600 টকা লগতে ৰেডি টু থাকিব 3600 ৰুপিছৰ ৰেডি টু থাকিব
এজোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা এজোৰ ল'ব পাৰিব 3900 টকা লগতে ৰেডি টু থাকিব 3900 ৰুপিছৰ ৰেডি টু পাব এজোৰ হৈছে সিল্ক কটন এজোৰ ল'ব পাৰিব 1750 1750 টকা ৰেডি টু পাব আৰু এজোৰ হৈছে সিল্ক কটনৰ যোৰা এজোৰ ল'ব পাৰিব 1750 লগতে ৰেডি টু থাকিব 1750 টকা ল'ব পাৰিব এজোৰ হৈছে সিল্ক কটন এজোৰ ল'ব পাৰিব 1750 লগতে ৰেডি টু থাকিব 1750 ল'ব পাৰিব এই কটন সিল্কৰ যোৰা এজোৰ হৈছে সিল্ক কটন এজোৰ ল'ব পাৰিব 1800 লগতে ৰেডি টু থাকিব 1800 টকাত ল'ব পাৰিব এই কটন সিল্কৰ ধুনীয়া যোৰা আৰু 1 এপ্ৰিল তাৰিখে আমাৰ গুৱাহাটীৰ যিখন নতুন বিপণী হ'বলৈ গৈ আছে সেইখন ইনোভেশ্যন হ'ব পাট কাপোৰ হ'লচেল দোকান আমাৰ যিখন এতিয়া কাংকানৰ ৱাৰ্ল্ড কাংকান গুৱাহাটীৰ ৱাৰ্ল্ডিছ তাৰ একেটা ফ্লাইটতে আছে এইযোৰ হৈছে চিল্ক কটনৰ হোৱাইটৰ 1800 টকাৰ ৰেডি টু ৱেৰ পাব আৰু আপোনালোকে কোনোবা যদি পাটৰ কাপোৰ বজাৰ কৰিম বুলি ভাবিছে বা বিয়া বজাৰ কৰিব লগা আছে আহিব পাৰিব এইযোৰ হৈছে চেমি নুনি এইযোৰ ল'ব পাৰিব 3500 টকা লগতে ৰেডি টু ৱেৰ থাকিব এজোৰ হৈছে চিল্ক কটন এজোৰ ল'ব পাৰিব 1750 লগতে ৰেডি টু ৱেৰ থাকিব 1750 টকা ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা এজোৰ হৈছে চিল্ক কটন এজোৰ ল'ব পাৰিব 1750 1750 টকা ৰেডি টু ৱেৰ থাকিব এই চিল্ক কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে চিল্ক কটন বটল গ্ৰীণ কালাৰত বনোৱা হৈছে এইযোৰ ল'ব পাৰিব 1750 1750 ল'ব পাৰিব এই কটন চিল্কৰ যোৰা এইযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু ৱেৰ থাকিব 1800 ল'ব পাৰিব এইযোৰ হৈছে চিল্ক কটন এইযোৰ ল'ব পাৰিব 1800 1800 টকা ৰেডি টু ৱেৰ পাব এই কটন চিল্কৰ ধুনীয়া যোৰা এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2300 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব 2300 টকা ল'ব পাৰিব এই কটন নুনি যোৰা এইযোৰ হৈছে পিয়ৰ টছত ইয়াৰ দাম হ'ব 7500 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব 7500 টকা ল'ব পাৰিব কটন দেখাব যদি পাৰো নিশ্চয় দেখাম কিন্তু তেনেকুৱা দামত প্ৰায় কমি আছে ষ্টকটো এইযোৰ হৈছে পদ্মিনী কটনৰ এইযোৰ ল'ব পাৰিব 6500 টকা এইযোৰ হৈছে চেমিনুনিৰ খুবেই ধুনীয়া চেল্ফ বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে এইযোৰ ল'ব পাৰিব 5700 ৰুপিছ লগতে ৰেডি টু ৱেৰ থাকিব পিয়ৰ টছৰ চিংগল চাদৰ দেখাব পাৰিলে নিশ্চয় দেখুৱাম যদি সময় সুবিধা মিলে আৰু এইযোৰ হৈছে কটন নুনি 2500 টকাৰ ৰেডি টু ৱেৰ থাকিব নহ'লেও ভিডিঅ' কল কৰি হ'লেও চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538 এইযোৰ হৈছে পদ্মিনী কটনৰ পাজকৰ যোৰা ইয়াৰ দাম হ'ব 3300 টকা এইযোৰ কিন্তু পতি আছে এইযোৰ হৈছে পিয়ৰ নুনি এইযোৰ ল'ব পাৰিব 4500 টকা 4500 টকা ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা ইয়াৰ দাম হ'ব 2200 টকা 2200 টকা ল'ব পাৰিব এই পিয়ৰ কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে পদ্মিনী কটনৰ গেৰ এইযোৰ ল'ব পাৰিব 3300 টকা এইযোৰ হৈছে পদ্মিনী কটনৰ এইযোৰ কিন্তু গোটেই হেভিকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 7900 ৰুপিছ লগতে ৰেডি কৰি থাকিব এইযোৰ হৈছে কটনুনিৰ যোৰা ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ থাকিব 2300 ৰুপিছত ল'ব পাৰিব এইটো হৈছে গ্ৰীণ কালাৰৰ পটি ইয়াৰ দাম হ'ব 2100 টকা এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2400 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব 2400 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি গেৰ ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু ৱেৰ পাব What's the name?
এইটো হৈছে কটন কেঁচা পাটৰ খুবেই ধুনীয়া মাটি কালাৰ বুটা ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 6200 ৰুপিজ লগতে ৰেডি কৰি থাকিব এইটো হৈছে কটন নুনি এইটো ল'ব পাৰিব 2300 ৰুপিজ লগতে ৰেডি কৰি পাব আমাৰ যোগাযোগৰ নম্বৰ হৈছে 7002708933 এইযোৰ হৈছে কটন কেঁচা পাটৰ খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 6200 ৰুপিজ এইখন হৈছে পিয়ৰ টছৰ ছিংগল চাদৰ বুলি ক'লেও ভুল হ'ব মেখেলা বুলি ক'লেহে ভাল হ'ব এনেকুৱা নিচিনা হৈছে অকণমান চুটি আছে কিন্তু প্ৰতিকেইটা বৰ দিয়া হৈছে কোনোবা যদি চাপৰ চুটি মান আছে তেতিয়া চাদৰ হিচাপে ল'ব পাৰিব ইভাগে মেখেলা কৰিব লাগিব এইযোৰ এইযোৰ হৈছে কটন কেঁচা পাটৰ খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 4800 ৰুপিজত 4800 টকাৰ ৰেডিটোৱে পাব এইযোৰ পাটত টচ বোৱা হৈছে খুব ধুনীয়া এনে বয়সে মানুহে পিন্ধিব পাৰিব বা চিম্পুলকৈ যেনেকুৱা মানুহে হ'লেও পিন্ধিলে ভাল লাগিব যেনেকুৱা বয়সৰ মানুহে পিন্ধিলেও এইযোৰা ল'ব পাৰিব 10200 টকা এইযোৰ হৈছে খুবেই ধুনীয়া পদ্মিনী কটনৰ যোৰা ইয়াৰ দাম হ'ব 5100 ৰুপিজ লগতে ৰেডি কৰি থাকিব 5100 টকা ল'ব পাৰিব এই পদ্মিনী কটনৰ ধুনীয়া যোৰা এইযোৰ পাটত টচ বোৱা হৈছে খুব ধুনীয়াকৈ চিম্পুলকৈ বনোৱা হৈছে এইযোৰ ল'ব পাৰিব 10200 ৰুপিজ 10200 টকাৰ ৰেডি কৰি থাকিব এইযোৰ হৈছে চিল্ক কটনৰ যোৰা এইযোৰা ল'ব পাৰিব 1750 1750 টকাৰ ৰেডি কৰি থাকিব এইযোৰা হৈছে পিয়ৰ কটন ইয়াৰ দাম হ'ব 2500 টকা 2500 ৰুপিজত ল'ব পাৰিব এই পিয়ৰ কটনৰ যোৰা এইযোৰ হৈছে পিয়ৰ নুনি চেল্ফ বৰ্ডাৰ এইযোৰা ল'ব পাৰিব 4700 ৰুপিজ 4700 টকাৰ ৰেডি কৰি থাকিব এইযোৰ হৈছে পিয়ৰ টছৰ এইযোৰো চেল্ফ বৰ্ডাৰ কৰি ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 8200 টকা লগতে ৰেডি কৰি থাকিব 8200 ৰুপিজত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4700 ৰুপিজ লগতে ৰেডি কৰি থাকিব এইযোৰ হৈছে কটন নুনি খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 2000 এইযোৰ নিদিবা হেৰি ৰিজেক্ট আছে এইযোৰ ল'ব পাৰিব 2500 টকা 2500 ৰুপিজত ল'ব পাৰিব এইযোৰ হৈছে খাদী কটন এইযোৰা ল'ব পাৰিব 2200 টকা 2200 টকা ল'ব পাৰিব এই খাদী কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ নুনি চেল্ফ বৰ্ডাৰ এইযোৰা ল'ব পাৰিব 4700 ৰুপিজ 4700 টকাৰ ৰেডি কৰি থাকিব এইযোৰ হৈছে কটন কেঁচা পাটৰ এইযোৰ কিন্তু ব্লাউজটো হেভিকৈ ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 4300 ৰুপিজ লগতে ৰেডি কৰি থাকিব এইযোৰ হৈছে খুবেই ধুনীয়া কটন কেঁচা পাটৰ কালাৰটো কিন্তু পিংকো নহয় ৰেডো নহয় খুব ধুনীয়া কালাৰ এইযোৰ ল'ব পাৰিব 4200 টকা এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2400 টকা 2400 ৰুপিজৰ ৰেডিটোৱে পাব এইযোৰ হৈছে চিল্ক কটন কিন্তু কাপোৰযোৰ অকণমান ঠেক আছে ইয়াৰ দাম হ'ব 1750 এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা এইযোৰ হৈছে কটন নুনি সৰু সৰু গোটা কৰা হৈছে চিম্পুলকৈ এইযোৰ ল'ব পাৰিব 2300 ৰুপিজ 2300 টকাত ল'ব পাৰিব এইটো হৈছে চিংগল পটি গ্ৰীণ কালাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 2100 টকা এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 6500 ৰুপিজ 6500 টকাত ল'ব পাৰিব এইযোৰ হৈছে চেমি নুনিৰ খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 5700 টকা লগতে ৰেডি কৰি থাকিব 5700 ৰুপিজৰ ৰেডি কৰি থাকিব এইযোৰ হৈছে চিল্ক কটন এইযোৰ হৈছে চেমি নুনিৰ হোৱাইটত খুবেই ধুনীয়া
সেমিনোনি হোয়াইটত বনোয়া হয়েছে ধুনিয়াকৈ ইয়াৰ পটিটো হেভিক ধুনিয়াকৈ বনোয়া হয়েছে এইযোৰ যদি কাৰোবাৰ লবলৈ ইচ্ছা আছে হোৱাটছএপত যোগাযোগ কৰিলে হ'ব কাৰণ দামটো মই অকণ কনফিউজ হৈ আছো এইযোৰ হৈছে পদ্মিনী কটন এইযোৰ ল'ব পাৰিব 5300 টকা 5300 ৰুপিছৰ ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে পদ্মিনী কটনৰ ৰিবি যোৰা এইযোৰা ল'ব পাৰিব 2600 টকা 2600 ৰুপিছৰ ৰেডি টু ৱেৰ পাব এইযোৰ হৈছে পিয়ৰ নুনি ইয়াতে ঘিচাও কৰা হৈছে অকণমানকৈ এইযোৰ ল'ব পাৰিব 4500 টকা এইযোৰ হৈছে পদ্মিনী কটনৰ ৰিবি যোৰা এইযোৰ ল'ব পাৰিব 2600 টকা এইযোৰ হৈছে পদ্মিনী কটনৰ গেৰ ডিজাইন কৰি বনোৱা হৈছে এইযোৰ ল'ব পাৰিব 3200 টকা 3200 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনৰ ব্লেকত চিম্পুলকৈ ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 5500 ৰুপিজ লগতে ৰেডি কৰি থাকিব 5500 টকাত ল'ব পাৰিব এই পদ্মিনী কটনৰ যোৰা এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা ইয়াৰ দাম হ'ব 2200 টকা লগতে ৰেডি কৰি থাকিব আৰু এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা এইযোৰ ল'ব পাৰিব 3900 ৰুপিজ লগতে ৰেডি কৰি পাব 3900 টকাত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনৰ ডি এম চি ৱৰ্ক কৰা হৈছে কিন্তু কাপোৰযোৰ চাদৰখন অকণমান চুটি এইযোৰ ল'ব পাৰিব 6500 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে কটন কেঁচা পাত এইযোৰ ল'ব পাৰিব 2800 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 2800 টকাত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনৰ অৰেঞ্জ এইযোৰ ল'ব পাৰিব 3200 টকা এইযোৰ হৈছে পদ্মিনী কটনৰ ডব মৰা হৈছে ইয়াৰ দাম হ'ব 2500 টকা এইযোৰ কিন্তু চাদৰখন অকণমান চুটি 2500 টকা ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে চেমিনুনি এইযোৰ কিন্তু গেৰ কৰা হৈছে ইয়াৰ দাম হ'ব 3800 টকা লগতে ৰেডি টু ৱেৰ থাকিব 3800 ৰুপিছত ল'ব পাৰিব এইখন হৈছে পিয়ৰ নুনি চিংগল চাদৰ ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু ৱেৰ থাকিব এইটো হৈছে কি গ্ৰীণ কালাৰ প্ৰতি কোনোবা বিচাৰিছিলে নে কিন্তু ইমানকে দিলি যে গ্ৰীণ কালাৰখন এইটো ল'ব পাৰিব 2100 টকা 34 চাইজৰ ব্লাউজ চাব লাগিব দেই বা আৰু এইযোৰ হৈছে চেমিনুনিৰ যোৰা এইযোৰ কিন্তু চাদৰখন দীঘল আছে অকণমান এইযোৰ ল'ব পাৰিব 3800 টকা এইযোৰ হৈছে পিয়ৰ হোৱাইট টচৰ এইযোৰ ল'ব পাৰিব 8900 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 8900 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে চিল্ক কটন এইযোৰ ল'ব পাৰিব 1650 ৰুপিজ এইযোৰ হৈছে চিল্ক কটনো এইযোৰ ল'ব পাৰিব 1800 টকা 1800 ৰেডি টু ৱেৰ থাকিব এই কটন চিল্কৰ যোৰা এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ খুবেই ধুনীয়া একেবাৰে লাইট কালাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 3400 টকা এইখন হৈছে পিয়ৰ হোৱাইট টচৰ চিংগল মেখেলা এখন মেখেলা ল'ব পাৰিব 2800 টকা এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 ৰুপিজ লগতে ৰেডি টু ৱেৰ থাকিব 2400 টকাত ল'ব পাৰিব আৰু আমাৰ ৰাতিপুৱা দুপৰীয়া লাইফটো ইমানতে সামৰিছোঁ সন্ধিয়ালৈকে পুনৰ লগ পাম।